নমস্কাৰ প্ৰিয় দৰ্শক, মাই নিউজৰ এই বিশেষ অনুষ্ঠানলৈ আপোনালোক সকলোকে মই অসীম কুমাৰ ডেকাই স্বাগতম জনাইছোঁ আৰু লগতে ৰঙালী বিহুৰ আন্তৰিক সেৱা ভৰা ওলগ জনাইছোঁ। আজি আমি অনুষ্টুপীয়াকৈ মাই নিউজৰ অফিচতে বিহু উদযাপন কৰিব ওলাইছোঁ আৰু বিহু উদযাপন কৰিবৰ কাৰণে আমি কেইগৰাকীমান বিশিষ্ট ব্যক্তিক আমি আমন্ত্ৰণ কৰি আনিছোঁ। আমাৰ মাজত উপস্থিত আছে ননি বৰপূজাৰী, বিশিষ্ট শিল্পী তেখেত এগৰাকী, আৰু মাই নিউজ এনিৰ মুখ্য সম্পাদক প্ৰণয় বৰদলৈ উপস্থিত আছে, মাই নিউজ এনিৰ CMD ৰিজু তালুকদাৰ উপস্থিত আছে, মাৰ্কেটিং হেড উজ্জ্বল বেজবৰা উপস্থিত আছে আমাৰ মাজত। আমি আটাইকেইগৰাকী আমাৰ এই মঞ্চত বিচাৰিছোঁ। আৰু এখনি ফুলাম গামোচাৰে সম্বৰ্ধনা জনাব ননি বৰপূজাৰী ডাঙৰীয়াক আমাৰ মাইনু জেনীৰ CMD ৰিজু তালুকদাৰে। আৰু এই বিহুৰ প্ৰাকখনত বন্তি প্ৰজ্বলন কৰিব মাইনু জেনীৰ মুখ্য সম্পাদক প্ৰণয় বৰদলৈ, লগতে বিশিষ্ট শিল্পীগৰাকী আজি গৰু বিহু। আৰু গৰু বিহুৰ এই প্ৰাকখনত আমি বিহু অনুষ্ঠান উপভোগ কৰিবলৈ আপোনালোক শ্ৰোতাক দেখুৱাবলৈ আমি আমন্ত্ৰণ কৰি আনিছোঁ মেঘমল্লা মেজাংগুৰি মেঘমল্লাৰ এটা বিহু দল। আৰু এই বিহু দলটি বিহু নৃত্য আপোনালোক সকলোকে আমি দেখুৱাম। আজি গৰু বিহু আৰু গৰু বিহুৰ দিনাখন আমি যিহেতু মাই নিউজ এনিৰ অফিচতে আমি অনুষ্টুপীয়াকৈ বিহু ৰঙালী বিহু উদযাপন কৰিবলৈ চেষ্টা কৰিছোঁ। আমাৰ মাজত যিহেতু বিশিষ্ট শিল্পীগৰাকী উপস্থিত আছে ননি বৰপূজাৰী ডাঙৰীয়া, তেখেতৰ মুখেৰে বিহুৰ দুফাকী কথা যদি আপুনি কিবা কৈ দিয়ে। শ্ৰদ্ধা ৰাইজ, জয় জয়তে মই আপোনালোক সকলোকে মোৰ শ্ৰদ্ধা আৰু কৃতজ্ঞতা জনাইছোঁ। আজি ৰঙালী বিহু, বছৰৰ নতুন বছৰৰ আৰম্ভণি, আৰু আপোনাক সকলোকে শুভেচ্ছা জনাইছোঁ মোৰ ফালৰ পৰা। আৰু এই কৰোণাৰ কালত আচলতে আমি বিহু বুলি যিমান আনন্দ কৰিব পাৰিছিল লাগিব কৰিব লাগিছিল আমি তেনেকৈ আনন্দ কৰিব পৰা নাই। সকলোৰে মনত অন্তৰত যদিও ফূৰ্তি আছে, বাহিৰত প্ৰকাশ কৰিব পৰা নাই ভালকৈ। আৰু বিশেষকৈ আজিৰ দিনটো মই বেছি কথা কোৱাৰ প্ৰয়োজন বোধ কৰা নাই, কিয়নো আজি ফূৰ্তি আনন্দ কৰিব লাগে আমি যিখিনি সময় পাইছোঁ চবেই। বিহুৰ বতৰ যেতিয়া আমি বিহু গান বা বিহু নৃত্য বা বিহু শুনিব লাগে আৰু সকলোৱে আনন্দত থাকক, তাকে মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিলোঁ। ধন্যবাদ। বিহুৰ শুভেচ্ছা থাকিল আপোনালৈও। আৰু আমাৰ সৈতে উপস্থিত আছে মাই নিউজ এনিৰ মুখ্য সম্পাদক প্ৰণয় বৰদলৈ ডাঙৰীয়া। আৰু প্ৰণয় বৰদলৈ ডাঙৰীয়াৰ পৰা এই বিহুৰ প্ৰাকখনত তেখেতৰ পৰা দুআষাৰ। মই পুনতে যিহেতু আমাৰ অসমবাসী ৰাইজক আমাৰ ৰঙালী বিহুৰ আন্তৰিক ওলগ জনালোঁ আৰু অসমীয়া নৱবৰ্ষ কাইলৈৰ পৰা হ'বলৈ গৈ আছে আমি সকলোকে শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু আজি আমি গৌৰৱবোধ কৰিছোঁ আমাৰ মাজত আমাৰ ৰাজ্যৰ এগৰাকী প্ৰতিৰজসা শিল্পী, সকলোৱে জানে আমাৰ সকলোৰে মৰমৰ শ্ৰদ্ধাৰ শিল্পী ননি বৰপূজাৰী আছে। আৰু ননি বৰপূজাৰী ননিদাই আমাৰ এই অনুষ্ঠান বন্তি প্ৰজ্বলন কৰি উদ্বোধন কৰিছে। মই ননিদাকো আমাৰ ফালৰ পৰা মাইনীজনীৰ পৰিয়ালৰ তৰফৰ পৰা আপোনাক আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আমি আশা কৰিছোঁ এই নতুন বৰ্ষ, যিহেতু কৰোণাৰ মাজত আমি বিহু পাতিবলৈ ওলাইছোঁ, এইবাৰ যথেষ্টখিনি কেনেকৈ পাতিম কি নাপাতিম, মঞ্চ বিহু অনুষ্ঠিত হ'ব নহয়, এইবিলাক বহু বিতৰ্ক হৈ গ'ল, সকলো বিতৰ্কৰ অৱসান ঘটাই কিন্তু আমি বিহু পাতিলোঁ। বিহু আমাৰ বাপতি হওঁ, বিহু আমি পাতিমেই যেনেকৈ নহওক। আৰু আমি আশা কৰিছোঁ যে আগন্তুক নৱবৰ্ষ আমাৰ সকলোৰে কাৰণে মংগলময় হ'ব, শুভময় হ'ব আৰু এই অনাগত দিনত সকলো অসমীয়াই যিমান মন্ত্ৰৰ আশা আছে অন্তৰ আশা পূৰণ কৰিব, সেই আশা এই কামনাৰে মই সকলোকে পুনৰবাৰ ৰঙালী বিহু লগ জনাইছোঁ। আমাৰ সৈতে উপস্থিত আছে মাই নিউজ এনিৰ CMD ৰিজু তালুকদাৰ। বাইদেউ, এই বিহুৰ প্ৰাকখনত দুআষাৰ অসমবাসী ৰাইজক কি ক'ব? অসমবাসী ৰাইজলৈ মাই নিউজ এনিৰ তৰফৰ পৰা ৰঙালী বিহুৰ শুভেচ্ছা জনালোঁ। আৰু এতিয়া একচুৱেলি দাদাহঁতে সকলোৱে কৈছেই, এতিয়া আমাৰ লগত আমাৰ মাইনু জেনীত আপোনাৰ বিহু এটা দল আহিছে, তেখেতসকলৰ দলটোৰ নাম কি আছে? মেজাংকৰি মেঘামল্লাৰ। তো তেখেতসকল আপোনাৰ ৰৈ আছে আৰু তেখেতসকলৰ বিহু নৃত্য আমি চাবৰ কাৰণে সঁচাকৈ সকলোৱে ৰৈ আছোঁ।
আৰু এতিয়া মই তেখেতসকলক নিমন্ত্ৰণ জনাইছো তেখেতসকল যাতে ইয়ালে আহি তেখেতসকলে যাতে আমাৰ বিহু তেওঁলোকৰ আমাক ইয়াতে পৰিবেক্ষণ কৰে ধন্যবাদ বহুত বহুত ধন্যবাদ আটাইকেইগৰাকীলৈ আৰু আমি এতিয়া মেজাংগৰী মেঘ মল্লাৰ যি বিহু সেই বিহু আপোনালোকক বিহু নৃত্য দেখুৱাবলৈ আমি চেষ্টা কৰিম আৰু আমি আমন্ত্ৰণ কৰিছোঁ এতিয়া মেজাংগৰী মেঘ মল্লাৰ বিহু দলটিক আহক আমি বিহু নৃত্য উপভোগ কৰোঁ Thank you.
যেহেতু মাই নিউজৰ অফিচত আমি অনুষ্ঠিতভাৱে বিহু ৰঙালী বিহু উদযাপন কৰিছোঁ গতিকে আমাৰ অফিচৰ যিখিনি কৰ্মকৰ্তা আছে আমি প্ৰত্যেকজনৰ লগত আমি অকণমান ফূৰ্তি কৰিম ৰঙালীৰ আনন্দ আমি উপভোগ কৰিম গতিকে মই বিচাৰিছোঁ মঞ্চত অমৰ আছে
রাজুদা আছে রাজুদা কোন রাজুদা অমর
কৰক আৰু আপোনালোক সকলোৱে বিহু উদযাপন কৰক ধন্যবাদ শুভৰাত্রি মুকলি হল ডাটা মেশিনৰ নতুন শ্বৰুম ডাটা মেশিন ফিউচাৰ ৱৰ্ল্ড বজাৰত উপলব্ধ সকলোবোৰ অত্যাধুনিক সামগ্ৰী পোৱা যাব এই শ্বৰুমত Bose JBL Sonyৰ লগতে উচ্চ প্ৰাবল্য স্পীকাৰো পোৱা যাব এই শ্বৰুমত লগতে আধুনিক মোবাইল এক্সেছৰিজ স্ক্ৰীণ প্ৰটেক্টৰ ইয়েৰফোন কেচ এণ্ড কাভা পাৱাৰ বেংক উপলব্ধ এই শ্বৰুমত ডাটা মেশিন হৈছে গুৱাহাটীৰ একমাত্ৰ শ্বৰুম য'ত উপলব্ধ টেম্পাৰ কাভাৰ ইয়েৰফোন চাৰ্জাৰৰ লগতে আন বহুতো এক্সেছৰিজ এই সকলোবোৰ লেটেষ্ট গেজেট লাভ কৰিবলৈ আহক আমাৰ নতুন শ্বৰুম ডাটা মেশিনলৈ ডাটা মেশিন ফিউচাৰ ৱৰ্ল্ড অপজিট টু দা উলুবাৰী পেট্ৰল পাম্প নিয়াৰ কল্যাণ জুৱেলাৰ্ছ জি এছ ৰোড গুৱাহাটী 7 ফোন নম্বৰ 6901268874 7086094885